নমস্কাৰ, প্ৰাগ জ্যোতি ফুকন এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকললৈ। শ্ৰীমন্ত শংকৰদেৱ সংঘ শীঘ্ৰে দুভাগ হ'ব আৰু সদস্যই কৰিছে এই গুৰুতৰ অভিযোগ। আমি জনাই আছোঁ শীঘ্ৰে দুভাগত বিভক্ত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ। আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্যৰ গুৰুতৰ অভিযোগ, ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। আৰু প্ৰধান সম্পাদক বাবুল বৰাৰ নেতৃত্বত হৈছে ৰাজনৈতিক নেতাৰ মঞ্চ শ্ৰীমন্ত শংকৰদেৱ সংঘ। আমি জনাই আছোঁ ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শংকৰদেৱ সংঘ আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্যই কৰিছে এই গুৰুতৰ অভিযোগ। আৰু প্ৰধান সম্পাদক বাবুল বৰাৰ নেতৃত্বত হৈছে ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। আৰু একাংশ বিৰোধিতা কৰিছিল নাগৰিকত্ব সংশোধনী আইনৰ, কিন্তু বাবুল বৰাৰ স্বেচ্ছাচাৰিতাৰ বাবেই ৰাজনৈতিক নেতাৰ এতিয়া মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। আমি জনাই আছোঁ টাইম মিটৰ দৰ্শকসকলক, শীঘ্ৰে দুভাগত বিভক্ত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্যই কৰিছে এই গুৰুতৰ অভিযোগ। ৰাজনৈতিক নেতাৰ এতিয়া মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। আৰু প্ৰধান সম্পাদক বাবুল বৰাৰ নেতৃত্বত হৈছে ৰাজনৈতিক নেতাৰ মঞ্চ। একাংশ বিৰোধিতা কৰিছিল নাগৰিকত্ব সংশোধনী আইনৰ আৰু বাবুল বৰাৰ স্বেচ্ছাচাৰিতাৰ বাবে এতিয়া ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। বাবুল বৰাৰ বিৰুদ্ধে আন বহু গুৰুতৰ অভিযোগ। আৰু বৰ্তমানো হিচাপ দাখিল নকৰিলে বাবুল বৰাই মৰিগাঁও অধিৱেশনৰ আদৰণি সমিতিৰ সম্পাদকৰ দায়িত্বত আছিল বাবুল বৰা। সংবিধান অনুসৰি হিচাপ নিদিয়া পৰ্যন্ত ল'ব নোৱাৰিব কোনো দায়িত্ব। সংঘৰ গাড়ী বাবুল বৰাই নিজৰ পত্নীৰ নামত কৰি লোৱাৰো অভিযোগ উত্থাপন হৈছে। আৰু সংঘৰ গাড়ী আৰু কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সভাত ক্ষমা খুজিব লগা হৈছিল বাবুল বৰাই। আৰু অভিযোগ দিয়া ভকত প্ৰমোদ শইকীয়াক সংঘৰ পৰা বহিষ্কাৰো কৰিছিল বাবুল বৰাই। আৰু শিৱসাগৰৰ পৰা বিভক্ত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ আৰু অধিৱেশনৰ পূৰ্বেই বা পাছতেই আনুষ্ঠানিক ঘোষণা। আৰু এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সদস্যই। সদৌ অসম ছাত্ৰন্তাৰ সম্পাদক লুৰিণজ্যোতি ডাঙৰীয়া যি বক্তব্য প্ৰদান কৰিছে যিহেতু কাঁহ সন্দৰ্ভত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ স্থিতিক লৈ, তাক আমি লুৰিণজ্যোতিৰ বক্তব্য আমি সমৰ্থন জনাইছোঁ। শেহতীয়াকৈ আমি দেখা পাইছোঁ যে যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি মুৰব্বী প্ৰধান সম্পাদকগৰাকীয়ে অধিৱেশনলৈ আমি ৰাজনৈতিক নেতা ব্যক্তিক মাতিছে, যি সময়ত সমগ্ৰ অসমে কাৰ বিৰোধ চলি আছে, কাৰ বিৰোধে সমগ্ৰ অসমৰ ৰাইজ ওলাই আহিছে, সেই অসমৰ জনসাধাৰণৰ উপেক্ষিত কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান মুৰব্বীজনে ৰাজনৈতিক নেতাক মঞ্চলৈ নিমন্ত্ৰণ জনাইছে, অতিকে লজ্জাজনক বিষয়, জাতিটোৰ বাবে দুৰ্ভাগ্যজনক। শেহতীয়াকৈ বাবুল বৰাৰ বিৰুদ্ধে বিভিন্ন আপত্তিজনক মন্তব্য উত্থাপন হৈ আহিছে বিগত সময়তো আমি দেখা পাইছোঁ। আৰু কিছুদিনৰ পূৰ্বে সংবাদ মাধ্যমত এটা বাতৰি প্ৰচাৰ হৈছিল যে মৰিগাঁও যি শংকৰ সংঘৰ মূলৰ অধিৱেশন হৈছিল তাত কিন্তু বাবুল বৰাই হিচাপ দাখিল আজি পৰ্যন্ত কৰা নাই, কিন্তু সংবিধানক তেওঁ সম্পূৰ্ণভাৱে নস্যাত কৰিছে, সংবিধানৰ ভৰিয়ে মোহাৰি দিছে। কিয়নো এখন অধিৱেশন হোৱাৰ আগমুহূৰ্তত তাৰ আগৰ যিখন অধিৱেশন হৈছিল সেই অধিৱেশনৰ সম্পূৰ্ণ হিচাপ আদৰণি সমিতিৰ সম্পাদকে দিব লাগিছিলে, কিন্তু মৰিগাঁও জিলাত যিখন অধিৱেশন হৈছিল তাৰ কিন্তু বাবুল বৰাই কিন্তু আজি পৰ্যন্ত তাৰ কোনো হিচাপ নিদিলে। কিন্তু সংবিধানৰ নিয়ম মতে হিচাপ নিদিয়াকৈ তেওঁ বেলেগ এখন অধিৱেশনৰ আয়োজনত তেওঁ অন্তৰ্ভুক্ত হ'ব নোৱাৰে, সংবিধানৰ নিয়মত আছে। কিন্তু তেওঁ সংবিধান সম্পূৰ্ণৰূপে ভৰিয়ে নস্যাত কৰি পুনৰবাৰ আন এখন অধিৱেশন আয়োজন কৰিছে, এই অতিকে দুৰ্ভাগ্যজনক। আমি অতি শীঘ্ৰে এটা নতুনকৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এক জন্মলাভৰ এক প্ৰক্ৰিয়া যিহেতু চলি আছে, বিভিন্ন জিলাই হয়তো যোগাযোগ কৰিছে, আমি নতুন প্ৰজন্ম হিচাপে আমি বিচাৰোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘই এক নতুন পৰিৱৰ্তন আনক। কিয়নো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি ধৰ্মীয় স্বকীয়তা আছে, স্বকীয়তা বজাই ৰাখক আৰু অনাগত দিনত কিন্তু অতি শীঘ্ৰে এক নতুন শ্ৰীমন্ত শংকৰদেৱ সংঘ জন্ম লাভ হ'ব, সেইটো নিশ্চিত বিভক্ত হ'ব, সেইটো নিশ্চিত। অলৰেডি যেতিয়া আদৰণি সমিতি শ্ৰীমন্ত শংকৰদেৱ সংঘত শিৱসাগৰ জিলাত হৈছিলে তেতিয়াই হয়তো ভিতৰি এটা উকমুকনি আৰম্ভ হৈছিলে, কাৰণ বাবুল বৰাই সম্পূৰ্ণ হিমন্ত বিশ্ব শৰ্মাৰ পদলেখন কৰি তেখেতে সম্পূৰ্ণ ৰাজনৈতিক এখন মঞ্চলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘক লৈ যোৱাৰ চেষ্টা কৰিছিল। কিন্তু ইয়াক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিৱসাগৰ জিলাত যেতিয়া অধিৱেশন হৈছিল তেতিয়া সম্পূৰ্ণ বিৰোধ কৰিছিল। আৰু বাবুল বৰাৰ বিভিন্ন অভিযোগ আছে, তেখেতে পত্নীৰ নামত
শংকৰদেৱ সংঘৰ গাড়ী চুৰি কৰা অভিযোগ আছে, যিহেতু সেই বিষয়টো কিন্তু ৰাইজে আজিও নাজানে। কিন্তু তেখেতে শংকৰদেৱ সংঘৰ যিখন গাড়ী তেখেতে নিজৰ পত্নীৰ নামত ট্ৰেঞ্চফাৰ কৰিছিলে, আৰু যেতিয়া মূল কাৰ্যনিৰ্বাহ সভা হৈছিলে আদৰণি সমিতি, তেতিয়া তেখেতে এটা সেৱাও গ্ৰহণ কৰি তাৰ পৰা দোষমুক্ত হৈছিলে। কিন্তু যিজনে তেখেতে এই বিষয়টো সম্পূৰ্ণভাৱে নিউজত প্ৰচাৰ কৰিছিলে, সেই ব্যক্তিজনক কিন্তু শংকৰদেৱ সংঘৰ পৰা চিৰদিনৰ কাৰণে বহিষ্কৃত কৰা হৈছিলে। কিন্তু আজি পৰ্যন্ত কিন্তু বাবুল বৰাই সেৱা অভাৱ কৰিয়ে তাৰ পৰা দোষমুক্ত হৈছিলে। গতিকে ৰাইজলৈ মই আহ্বান জনাইছোঁ যে ইয়াৰ এক উচিত বিভক্ত হয়তো অধিৱেশনৰ আগমুহূৰ্ততো হ'ব পাৰে বা অধিৱেশনৰ পিছতো হয়তো হ'ব পাৰে, কিন্তু ইতিমধ্যে কিন্তু ইয়াৰ যুঁজাও চলিছে আৰু বিভিন্ন ৰাইজে সমৰ্থন কৰিছে, বিভিন্ন জিলাও সমৰ্থন কৰিছে। কিন্তু ৰাইজে এটা কথা স্পষ্ট কৰিছে, ৰাইজে কাক সমৰ্থন নকৰে আৰু কাক সমৰ্থন কৰা, আৰু বাবুল বৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মালিক নহয়। বাবুল বৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুৰব্বী আসনত বহিলে তেওঁ সেই শংকৰদেৱ সংঘৰ মালিক নহয়। আৰু তেওঁ আৰু সেয়া আমি মন্তব্য আগবঢ়ালোঁ। এতিয়া অভিযোগ উত্থাপন কৰিছে যে শিৱসাগৰৰ পৰা বিভক্ত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ, অন্যহাতে বাবুল বৰাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে বাবুল বৰাৰ বাবেই ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। অন্যহাতে নিজৰ পত্নীৰ নামত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাহনো নিজৰ পত্নীৰ নামত কৰি লৈছিল বাবুল বৰাই। আৰু এই অভিযোগ শ্ৰীমন্ত শংকৰদেৱ সংঘত উত্থাপন কৰাৰ পিছতে প্ৰমোদ শইকীয়া নামৰ ভকতগৰাকীকো বহিষ্কাৰ কৰা হৈছিল চিৰদিনৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰা। আৰু এতিয়াও শীঘ্ৰে দুভাগত বিভক্ত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ। আৰু আমি ইতিমধ্যে মন্তব্য আগবঢ়ালোঁ টাইমেটৰ দৰ্শকসকলক, অন্যহাতে বাবুল বৰাৰ বাবেই ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘ, আৰু বাবুল বৰাৰ স্বেচ্ছাচৰিতাৰ বাবেই ৰাজনৈতিক নেতাৰ মঞ্চ হৈ পৰিছে সংঘ। অন্যহাতে আন বহু অভিযোগ উত্থাপন হৈছে এতিয়া বাবুল বৰাৰ বিৰুদ্ধে। বৰ্তমানো হিচাপ দাখিল কৰা নাই বাবুল বৰাই মৰিগাঁও অধিৱেশনৰ, আৰু আদৰণি সমিতিৰ সম্পাদকৰ দায়িত্বত আছিল বাবুল বৰা, আৰু সংবিধান অনুসৰি হিচাপ নিদিয়া পৰ্যন্ত ল'ব নোৱাৰিব কোনো দায়িত্ব। কিন্তু বাবুল বৰাই পুনৰ আন এখন অধিৱেশন প্ৰধান সম্পাদকৰ দায়িত্বত আছে, আৰু এতিয়া বহু অভিযোগ উত্থাপন হৈছে এগৰাকী বাবুল বৰাৰ বিৰুদ্ধে। আৰু শিৱসাগৰৰ পৰাই বিভক্ত হ'বলৈ গৈ আছে এতিয়া শ্ৰীমন্ত শংকৰদেৱ সংঘ, আৰু অভিযোগ উত্থাপন কৰিছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনৰ আগে নহ'লে নহবা পিছে আগত নহ'লে পিছত বিভক্ত হ'ব পাৰে শ্ৰীমন্ত শংকৰদেৱ সংঘ। সদৌ অসম ছাত্ৰন্তাৰ সম্পাদক লুৰিণজ্যোতি ডাঙৰীয়া যি বক্তব্য প্ৰদান কৰিছে যিহেতু কাহ সন্দৰ্ভত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ স্থিতিক লৈ, তাক আমি লুৰিণজ্যোতিৰ বক্তব্য আমি সমৰ্থন জনাইছোঁ। শেহতীয়াকৈ আমি দেখা পাইছোঁ যে যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি মুৰব্বী প্ৰধান সম্পাদকগৰাকীয়ে অধিৱেশনলৈ আমি ৰাজনৈতিক নেতা ব্যক্তিক মাতিছে, যি সময়ত সমগ্ৰ অসমে কাৰ বিৰোধ চলি আছে, কাৰ বিৰোধে সমগ্ৰ অসমৰ ৰাইজ ওলাই আহিছে, সেই অসমৰ জনসাধাৰণৰ উপেক্ষিত কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰধান মুৰব্বীজনে ৰাজনৈতিক নেতাক মঞ্চলৈ নিমন্ত্ৰণ জনাইছে, অতিকে লজ্জাজনক বিষয়, জাতিটোৰ বাবে দুৰ্ভাগ্যজনক। শেহতীয়াকৈ বাবুল বৰাৰ বিৰুদ্ধে বিভিন্ন আপত্তিজনক মন্তব্য উত্থাপন হৈ আহিছে বিগত সময়তো আমি দেখা পাইছোঁ। আৰু কিছুদিনৰ পূৰ্বে সংবাদ মাধ্যমত এটা বাতৰি প্ৰচাৰ হৈছিল যে মৰিগাঁও যি শংকৰ সংঘৰ মূলৰ অধিৱেশন হৈছিল, তাত কিন্তু বাবুল বৰাই হিচাপ দাখিল আজি পৰ্যন্ত কৰা নাই। কিন্তু সংবিধানক তেওঁ সম্পূৰ্ণভাৱে নস্যাত কৰিছে, সংবিধানৰ ভৰিয়ে মোহাৰি দিছে, কিয়নো এখন অধিৱেশন হোৱাৰ আগমুহূৰ্তত তাৰ আগৰ যিখন অধিৱেশন হৈছিল সেই অধিৱেশনৰ সম্পূৰ্ণ হিচাপ আদৰণি সমিতিৰ সম্পাদকে দিব লাগিছিলে। কিন্তু মৰিগাঁও জিলাত যিখন অধিৱেশন হৈছিল তাৰ কিন্তু বাবুল বৰাই কিন্তু আজি পৰ্যন্ত তাৰ কোনো হিচাপ নিদিলে। কিন্তু সংবিধানৰ নিয়ম মতে হিচাপ নিদিয়াকৈ তেওঁ বেলেগ এখন অধিৱেশনৰ আয়োজনত তেওঁ অন্তৰ্ভুক্ত হ'ব নোৱাৰে, সংবিধানৰ নিয়মত আছে। কিন্তু তেওঁ সংবিধান সম্পূৰ্ণৰূপে ভৰিয়ে নস্যাত কৰি পুনৰবাৰ আন এখন অধিৱেশন আয়োজন কৰিছে, এই অতিকে দুৰ্ভাগ্যজনক। আমি অতি শীঘ্ৰে এটা নতুনকৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এক জন্মলাভৰ এক প্ৰক্ৰিয়া যিহেতু চলি আছে, বিভিন্ন জিলাই হয়তো যোগাযোগ কৰিছে, আমি নতুন প্ৰজন্ম হিচাপে আমি বিচাৰোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘই এক নতুন পৰিৱৰ্তন আনক, কিয়নো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি ধৰ্মীয় স্বকীয়তা আছে, স্বকীয়তাটো বজাই ৰাখক, আৰু অনাগত দিনত কিন্তু অতি শীঘ্ৰে শ্ৰীমন্ত এক নতুন শ্ৰীমন্ত শংকৰদেৱ সংঘ জন্ম লাভ হ'ব, সেইটো নিশ্চিত বিভক্ত হ'ব, সেইটো নিশ্চিত। অলৰেডি যেতিয়া আদৰণি সমিতি শ্ৰীমন্ত শংকৰদেৱ সংঘত শিৱসাগৰ জিলাত হৈছিলে, তেতিয়াই হয়তো ভিতৰি ভিতৰি এটা উকমুকনি আৰম্ভ হৈছিলে, কাৰণ বাবুল বৰাই সম্পূৰ্ণ হিমন্ত বিশ্ব শৰ্মাৰ পদলেখন কৰি তেখেতে সম্পূৰ্ণ ৰাজনৈতিক এখন মঞ্চলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘক লৈ যোৱাৰ চেষ্টা কৰিছিল। কিন্তু ইয়াক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শিৱসাগৰ জিলাত যেতিয়া অধিৱেশন হৈছিল তেতিয়া সম্পূৰ্ণ বিৰোধ কৰিছিল। আৰু বাবুল বৰাৰ বিভিন্ন অভিযোগ আছে, তেখেতে পত্নীৰ নামত
শংকৰদেৱ সংঘৰ গাড়ী চুৰি কৰাৰ অভিযোগ আছে, যিহেতু সেই বিষয়টো কিন্তু ৰাইজে আজিও নাজানে। কিন্তু তেখেতে শংকৰদেৱ সংঘৰ যিখন গাড়ী তেখেতে নিজৰ পত্নীৰ নামত ট্ৰেঞ্চফাৰ কৰিছিলে, আৰু যেতিয়া মূল কাৰ্যনিৰ্বাহ সভা হৈছিলে আদৰণি সমিতি, তেতিয়া তেখেতে এটা সেৱাও গ্ৰহণ কৰি তাৰপৰা দোষমুক্ত হৈছিলে। কিন্তু যিজনে তেখেতৰ এই বিষয়টো সম্পূৰ্ণভাৱে নিউজত প্ৰচাৰ কৰিছিলে, সেই ব্যক্তিজনক কিন্তু শংকৰদেৱ সংঘৰ পৰা চিৰদিনৰ কাৰণে বহিষ্কৃত কৰা হৈছিলে। কিন্তু আজি পৰ্যন্ত কিন্তু বাবুল বৰাই সেৱা সভা কৰিয়ে তাৰপৰা দোষমুক্ত হৈছিলে। গতিকে ৰাইজলৈ মই আহ্বান জনাইছোঁ যে ইয়াৰ এক উচিত বিভক্ত হয়তো অধিৱেশনৰ আগমুহূৰ্ততো হ'ব পাৰে বা অধিৱেশনৰ পিছতো হয়তো হ'ব পাৰে, কিন্তু ইতিমধ্যে কিন্তু ইয়াৰ যুঁজাও চলিছে আৰু বিভিন্ন ৰাইজে সমৰ্থন কৰিছে, বিভিন্ন জিলাও সমৰ্থন কৰিছে। কিন্তু ৰাইজে এটা কথা স্পষ্ট কৰিছে, ৰাইজে কাক সমৰ্থন নকৰে আৰু কাক সমৰ্থন কৰা, আৰু বাবুল বৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মালিক নহয়। বাবুল বৰা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুৰব্বী আসনত বহিলে তেওঁ সেই শংকৰদেৱ সংঘৰ মালিক নহয় আৰু তেওঁ শংকৰ